হঠাৎ চৰ্চালৈ আহিছে বিশ্বনাথৰ এখন গাঁও। কেতিয়াও ৰাইজৰ দৃষ্টিগোচৰ নোহোৱা গাঁওখনত হঠাৎ পদাৰ্পণ হৈছে অসংখ্য জনপ্ৰাণ। দৰাচলতে এই বিশ্বনাথ জিলাৰ অসম অৰুণাচল প্ৰদেশ সীমান্তৰ এখন সৰু গাঁও, নাম কাৰ্বি ব্লক ক্ৰ আৰং। প্ৰকৃতিয়ে সৰ্বস্ব উজাৰি দিয়া কাৰ্বি জনগোষ্ঠীৰ মিলনভূমি কথাইলাংচলৈ এতিয়া পৰ্যটন কেন্দ্ৰ এটা গঢ় লৈ উঠাৰ বাবে চলিছে নতুন পৰিকল্পনা। চলিত বৰ্ষৰ জানুৱাৰী মাহত কাৰ্বি ব্লকৰ আৰঙত বিশ্বনাথ মহাবিদ্যালয়ৰ এটা ৰাষ্ট্ৰীয় সেৱা আঁচনিৰ অধীনত এটা শিবিৰ স্থাপন কৰা হৈছিল। উদ্দেশ্য আছিল গাঁওখন স্বচ্ছ গাঁও হিচাপে গঢ়ি তোলা। ৰাষ্ট্ৰীয় সেৱা আঁচনি চমুকৈ NSSৰ শিবিৰৰ তত্বাৱধায়কৰ দায়িত্বত আছিল বিশ্বনাথ মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ অধ্যাপক ৰাজেশ্বৰ বড়ো, লগতে 50 জন NSSৰ সদস্য। কিন্তু এই অভিযানত অংশগ্ৰহণ কৰিবলৈ আহি অঞ্চলটোৰ প্ৰাকৃতিক সৌন্দৰ্য দেখি অভিভূত হৈ পৰিল দলটো। তাৰ পিছত আৰম্ভ হ'ল ইক' পৰ্যটনৰ। কথাইলাংচো ইক' কেম্প নামৰ প্ৰায় 35 বিঘা মাটিকালিৰে এই ইক' কেম্পটো এতিয়া বিশ্বনাথৰ বহুতৰ বাবে হৈ পৰিছে আকৰ্ষণৰ কেন্দ্ৰবিন্দু। তাৎপৰ্যপূৰ্ণ বিষয় এয়ে যে এয়া কোনো পৰ্যটন বিভাগৰ প্ৰচেষ্টা অথবা চৰকাৰী বিভাগৰ উদ্যোগত নহয়। এই গ্ৰাম্য পৰ্যটনৰ ৰূপৰেখা প্ৰস্তুত কৰিছে বিশ্বনাথ মহাবিদ্যালয়ে, যি এতিয়া চৰ্চা হৈছে সৰ্বত্ৰে। বহিৰাজ্যৰ বহু পৰ্যটনস্থলীত ৰখাৰ দৰে ইয়াতো ৰখা জনজাতীয় সাজ পোছাক, যি পৰিধান কৰি আপুনি উঠিব পাৰিব ফটো। এই সমগ্ৰ অঞ্চলটোক এতিয়া পৰ্যটকমুখী কৰি তোলাৰ ক্ষেত্ৰত সহযোগ কৰিছে বিশ্বনাথ মহাবিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি কুকিল হাজৰিকা, অধ্যক্ষ ডাক্তৰ চিন্তামণি শৰ্মা, অধ্যাপক মানস প্ৰতিম দাস আৰু মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীয়ে। ইফালে এই অনুষ্ঠানসমূহৰ উন্নয়নৰ ক্ষেত্ৰত ছাৰ সিং টকবিক মুখ্যমন্ত্ৰী হিচাপে লৈ গঠন কৰা হৈছে এখন উন্নয়ন পৰিষদ। এই ক্ষেত্ৰত সহযোগ কৰিছে গাঁওবাসীয়ে। ফটো উঠিব পাৰি মানে পিন্ধি পেলাই ইয়ালৈ যিখিনি পৰ্যটক আহে তেওঁলোকে ন? অঁ হয়, তেনে পৰ্যটক সেইটো মানে 50 টকাই দিছোঁ। এই কাপোৰ পৰিধান কৰি কি ফটো উঠে? ফটো উঠিব পাৰি মানে। কেনেকুৱা লাগিছে তোমালোকক? কেতিয়াৰ পৰা আৰম্ভ কৰিছা এইটো? এইটো মানে বেছি সময় মানে বেছি দিন হোৱা নাই, মানে একমাহো হোৱা নাই এইটো আৰম্ভ কৰাটো। আহিছে বহুত মানুহ আহিছে, পিন্ধি চাইছে ফটো চটো। হয়, আমি এইটো জানুৱাৰীৰ শেষৰ ফালৰ পৰা আৰম্ভ কৰিছোঁ। আচলতে এখন গাঁৱত বিশ্বনাথ মহাবিদ্যালয়ে এখন পৰিষ্কাৰ গাঁও হিচাপে এডপ্ট কৰিছে। তাৰপিছত পৰিষ্কাৰ গাঁও এখন এডপ্ট কৰিবলৈ আহোঁতে তেখেতসকলে দেখিলে যে এইখন বৰ এতিয়া সম্ভাব্য থকা এটা পৰ্যটনস্থলী হিচাপে সম্ভাব্য থকা স্থানটো আমি যদি উন্নয়ন কৰোঁ তেতিয়াহ'লে ইয়াতে পৰ্যটকৰ এটা মানে পৰ্যটকে অহা এটা সুবিধা হ'ব। সেই দেখি আমি ইক' কেম্প হিচাপে ইয়াতে মানে কাম আৰম্ভ কৰিছিলোঁ। পাৰ্কখনৰ নাম কি ৰাখিছে? আমি পঠাইলাংচো ইক' কেম্প হিচাপে নাম দিছোঁ, পঠাইলাংচো ইক' কেম্প। বৰ্তমানে কিমানমান পৰ্যটক গেলে আহিছে? এই বৰ্তমান এতিয়া ধৰক বন্ধৰ দিনত হ'লে বেছিকৈ আহে, আৰু সদায় মানে 50ৰ ওপৰতেই মানুহ আহে, পৰ্যটকসকল আহে। শিশুৰ কাৰণে বিশেষ কিবা পাৰ্কখনত ব্যৱস্থা ৰাখিছে? হয় হয়, শিশুসকলৰ কাৰণে আমি বাঁহেৰে বনোৱা এই আপোনাৰ এইটো ঢেঁকী মানে চিচো আৰু আপোনাৰ ঝুলনা এইবোৰ আমি তৈয়াৰ কৰিছোঁ, আৰু পিছলৈ আৰু থাকিব। আমি এতিয়া কাম আৰম্ভ কৰিছোঁ, আমাৰ আৰ্থিক দুৰ্বলৰ কাৰণে আমি বেছি কাম কৰিব পৰা নাই, তথাপিও লাহে লাহে কৰি আছোঁ। 8 মাহমান হ'ব প্লেনিং কৰা। আমি টিকেট ছিষ্টেম কৰাটো যোৱা মাহৰ 5 তাৰিখৰ পৰা কৰিছিলোঁ। আগষ্টত এদিনত আপোনাৰ 60-70 জন এনেকুৱা আহে, কেতিয়াবা বন্ধ সময়তো আহে আপোনাৰ 100-200 এনেকুৱা মানুহ আহে বন্ধ দিনা। এইটো কাৰ্বি ব্লক ইক' কেম্প, পঠাই লাংচো ইক' কেম্প বুলি কয়। বিশ্বনাথৰ পৰা পলাপ্ৰিয়মৰ ৰিপৰ্ট, নিউজ ডে আসাম।